নিশ্চয়কৈ হেঁপাহৰ ভোগালী এতিয়া পদূলিমুখত গাঁৱে গাঁৱে মহিলাসকলৰ ব্যস্ততা দেখা গৈছে পিঠা পনা বনোৱাত মই উপস্থিত আছোঁ গহপুৰৰ বিলতীয়াত আৰু মোক সতীৰ্থই দেখাব এনেদৰে তেওঁলোকে যিহেতু ভোগালী বুলি ক'লে ভোগৰ উৎসৱ আৰু এনেদৰে সকলোৱে সমূহীয়াভাৱে পিঠা পনা বনোৱাত ব্যস্ত হৈ আছে বিধে বিধে লাড়ু বনাইছে বিধে বিধে পিঠা তিল পিঠা নাৰিকলৰ লাড়ু পকা লাড়ু তেল পিঠা বৰপিঠা ইত্যাদি সকলোবিলাক বনাইছে তেওঁলোকে যথেষ্ট আনন্দ কৰিছে ফূৰ্তি কৰিছে আমি পোনে পোনে তেওঁলোকৰ আনন্দৰ মাজলৈ সোমাই গৈছোঁ যিহেতু মাঘ বিহু বুলি ক'লে সকলোৱে মনত পাৰ ভঙা উৎসাহ পিঠা পনা একেলগে আপোনালোকে বনাইছে এই কেনেকুৱা প্ৰস্তুতি বিহুৰ বাবে আমি বিহুৰ বাবে মানে এয়া আজি নাৰিকলৰ লাডু তিলৰ লাডু পকা মিঠৈ তিলপিঠা বৰপিঠা এনেকৈ বনাই আমি প্ৰত্যেক বছৰে এনেকৈ আমি বনাই আহোঁ দেখিছোঁ বহুত মহিলা ইয়াত আছে সমূহীয়াভাৱে বনাই সমূহীয়াভাৱে আমি প্ৰত্যেক বছৰতে সমূহীয়াভাৱে এনেকৈ বনাই আহোঁ আমাৰ মানে এইডোখৰত এতিয়া বিহুৰ দিনাখন উৰুকাই দিনাখন আমি ভোজ ভাত খাওঁ চবেই মিলি জুলি এনেকৈ আমি প্ৰত্যেক বছৰে ধুনীয়াকৈ আমি পালন কৰি আহিছোঁ নিশ্চয় শৰীৰক দেখাবলৈ অনুৰোধ কৰিছোঁ এইসমূহ লাড়ু তেওঁলোকে বিধে বিধে বনাইছে আৰু একেলগ হৈছে তেওঁলোকে এয়াই হৈছে ভোগালী বিহুৰ আনন্দ এয়াই হৈছে মাদকতা আৰু ভিতৰ ভাগলৈ সোমাই গৈছোঁ তাত তিলপিঠা তৈয়াৰ কৰি আছে আৰু গহপুৰৰ প্ৰতিটো প্ৰান্ততে এইকেইদিন গাঁৱে ভূঞে একেই পৰিৱেশ তিলপিঠা তেল পিঠা বৰপিঠা সকলোৰে আখলত এইকেইদিন সেয়াই দেখা পাব যিহেতু এয়াই হৈছে ভোগালীৰ আনন্দ সকলোৱে উৰুকাৰ নিশা এসাঁজ লগে ভাগে খাব আৰু গহপুৰ বিলতীয়াও ব্যতিক্ৰম নহয় বালিজান বিলতীয়া এইসকল মহিলাই এনেদৰে তেওঁলোকে বিধে বিধে তিল পঠা তিলপিঠা বনাইছে আমি তেওঁলোকৰ লগতো কথা পাতিম কিমান পিঠা বনোৱা হ'ল এতিয়ালৈকে নমস্কাৰ আমি এতিয়ালৈকে এশ পিঠা বনাইছোঁ আৰু আমি প্ৰতি বছৰে এনেকৈ সমীয়াভাৱে আমি পিঠা পনা বনাওঁ প্ৰতি মহিলা আমি দহ পোন্ধৰজনীমান মিলি বনাওঁ আমি উৰুকাৰ দিনাখন ৰাতি ভোজ ভাত খাওঁ আৰু ব্যাপক প্ৰস্তুতি অঁ ঠিক আছে আমি ব্যাপক প্ৰস্তুতি মানে আমাৰ মাংস হাঁহৰ আৰু খাচী এনেকৈ কৰি আমি মাছ মাংস গোটেইখিনিয়ে বনাওঁ প্ৰত্যেকে আমি চবেই এনেকৈয়ে খাওঁ আৰু প্ৰতি বছৰে আৰু আমি ৰাতিপুৱা গোটেইখিনি মানে পৰিয়ালে আমি মেজিৰ ওচৰত প্ৰসাদ দিওঁ প্ৰসাদ দি আমি চবেই এনেকৈ মেজি জ্বলা সেৱা সেৱা কৰোঁ ইমানেই নিশ্চয় আৰু এনেদৰে যথেষ্ট সংখ্যক মহিলা ইয়াত একত্ৰিত হৈছে আৰু তেওঁলোকে সমূহীয়াভাৱে তেওঁলোকে পিঠা পনা বনোৱাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে পুনৰ যদি এটা গান হয় তেতিয়া আৰু ভাল লাগিব আমি এতিয়া বৰ্তমান নাৰিকলৰ লাড়ু বনাই আছোঁ এতিয়া সমস্তখিনি বোৱাৰীৰ ওচৰৰ সেই মিলা প্ৰীতিকে আমি সদায় এনেকৈ প্ৰত্যেক বছৰে আমি বিহু পিঠা লাড়ু এনেকৈ বনাই মেলি আমি সকলোৱে বিহু কিমান লাৰু বনাইছে এতিয়ালৈকে আমি প্ৰায় এশমান লাৰুৱে এতিয়া বনাইছোঁ আৰু এয়া বনায়ো আছো নিশ্চয় এয়াই হৈছে ভোগালী বিহুৰ আনন্দ এয়াই হৈছে ভোগালীৰ যি আনন্দ আৰু এইসকল মহিলাই এনেদৰে সমূহীয়াভাৱে তেওঁলোকে পিঠা পনা বনোৱাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আৰু প্ৰতিঘৰ অসমীয়াৰ আখলত এইকেইদিন পিঠা পনাৰ আমোলবোল গোন্ধ পাব আৰু বিলতীয়াতো এনেদৰে যিসকল মহিলা আছে তেওঁলোকে বিহু পালন কৰিবৰ বাবে এনেদৰে তেওঁলোকে পিঠা পনা বনাইছে উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাব এয়াই হৈছে ভোগালীৰ আনন্দ